রঘুপতি মই নিজে এটা অংশ হবলৈ পাই খুব খুব বেছি মানে মোৰ ভাল লাগিছে আর জীবনের প্রথম ডেবিউ সিনেমা হিসাবে ইয়াত মই এগৰাকী অভিনেত্রী হিসাবে কাম করব পাইছো মোৰ কাৰণে খুব এটা বিৰাট ডাঙৰ এটা ভাল লগা কথা আর খুব বেছি এক্সাইটেড আর মানুহবিলাকৰ দৰ্শকৰ এক্সাইটমেন্টটো দেখি আর খুব বেছি ভাল লাগিছে অবভিয়াসলি প্ৰিমিয়াৰ দিনাখন গোটেই হাউসফুল বহিবলৈ জায়গা নাই আর এতিয়ালৈকে তো দৰ্শকৰ খুব ভাল ৰেসপন্স আর বহুত বেছি ভাল লাগিছে আর এনেদৰে অসমীয়া সিনেমাৰ আর ভাল দিন আহিব বুলি আশা ৰাখিছো ডায়লগ বুলি কলে তেনেকে মনত নাই চারি বছৰ জুৰি শ্বুটিং কৰিছো তো গতি মিছাতে মই ট্রাই নকৰো খুব নর্মেল নর্মেল খুব বেছি বিৰাট বেছি মোৰ তেনেকুৱা ধৰণৰ সংলাপ নাই নৰ্মেল এটা এগৰাকী ডক্টৰ মই মনীষা আৰু ৰবিদাৰ হিৰোৰ ফিয়ানছে হৈছোঁ আৰু আহিবলগীয়া পাৰ্টত চাগে আৰু বেলেগ আহিব গতিকে খুব বেলেগ এটা সোৱাদ পাব খুব ফাষ্ট চিনেমাখন প্ৰত্যেকটো সোৱাদেই আছে ইয়াত মানুহে খুব দৰ্শকে খুব এনজয় কৰিছে এতিয়ালৈকে মই নিজে এক্টিঙহে কৰিছিলোঁ গোটেইখিনি এনেকৈ চোৱা নাছিলোঁ অকণমান থিয় হৈ মৌ চাই এৰি থৈ আহিব পৰা নাছিলোঁ গতিকে খুব ভাল লাগিছে বাকীখিনি ৰাইজে ক'ব আৰু সকলোকে আমন্ত্ৰণ জনাইছো ছবিগৃহলৈ আহক এতিয়ালৈকে বহুতে টিকেটখিনি বুক কৰি আমাক টেগো কৰি আছে গতিকে খুব বেছি এক্সাইটেড আৰু বহুত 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 ধন্যবাদ আৰু আশীৰ্বাদ বিচাৰিছোঁ সকলোৰে সেইখিনিয়ে আপোনাৰ একেলগে কাম কৰিছোঁ আৰু বন্ধু ৰবি শৰ্মাক এনেকুৱা ধৰণৰ চৰিত্ৰ দেখি সঁচাই প্ৰাউড ফিল কৰিছোঁ আৰু সুন্দৰ কাম কৰিছে বিশেষকৈ মই ধন্যবাদ জনাব লাগিব সুব্ৰত কাকতি ডাইৰেক্টৰ অসমীয়া চলচ্চিত্ৰ জগতে এটা নতুন নতুন পৰিচালকক পালে আৰু খুব ভাল কাম কৰিব মই জানো আৰু মেকআপৰ ক্ষেত্ৰত ক'ব লাগিব আমাৰ বিজয়টা খুব কণ্টিনিউটিটো খুব সুন্দৰভাৱে মেইনটেইন কৰিছে আৰু প্ৰত্যেকজন শিল্পী কলা কুশলী অসম সঁচাই ভাল কৰিছে আৰু মই প্ৰাউড ফিল কৰিছোঁ এনেকুৱা এখন ছবি চাই আৰু অসমৰ ৰাইজক মই অনুৰোধ কৰিম আপোনালোকে ৰঘুপতি চাওক আৰু চলচ্চিত্ৰ উদ্যোগটো আগুৱালে নিশ্চয় সাংঘাতিক ভাল কাম আছে মই হয় এইটোতো হয় ডেফিনেটলি ৰবি লগত হিয়া দিয়া নেপ আশা কৰিছোঁ মই আশা কৰিম যে ৰবি মই আমি একেলগে কাম কৰিম আৰু মই আকৌ অসমৰ ৰাইজক যিটো কালিৰ পৰা ছবিখন ৰিলিজ হ'ব চাওক চিনেমাখন আৰু এটা নতুনত্ব পাব আচলতে জুডিচিয়েল মেটাৰটো মই ইমান গম নাপাম এইখিনি তেওঁলোকে ঠিক কৰিব মই ভাবোঁ সেইটোৱে কথা তাৰমানে কি মই এতিয়া গম পাইছোঁ যে জুডিচিয়েল কিবা এটা আৰু এইটো শ্বৰ্ট আউট কৰিব পৰা যাব ৰবিহঁতে এইবিলাক হেণ্ডেল কৰিব পাৰিব চাগে আৰু এটা কথাই প্ৰাউড ফিল কৰোঁ অসমীয়া চলচ্চিত্ৰৰ আৰু বহুত আগুৱাই যাব যে এইটো মই নিশ্চিত মই পুনৰ ধন্যবাদ জনাইছোঁ ৰঘুপতি সকলো শিল্পী কলা থেংক ইউ মই আজি এতিয়া আজি চিনেমাৰ পিছত মই আচলতে ক'ব নালাগে আজি দৰ্শকে ক'ব লাগে চিনেমাখন কেনেকুৱা পালে তেওঁলোকে আমাৰ পাঁচটা বছৰৰ কষ্ট আপোনালোকেও চাইছে নিজৰ নিজৰ চেনেলৰ পৰা নহয় ব্যক্তিগতভাৱেও চাইছে আপোনালোকৰ মতামতবিলাকো জনাব আমাৰ আজি আচলতে দৰ্শকৰ পৰাহে জানিবলৈ বেছি মন যায় মই আৰু প্ৰমোশ্যনৰ সময়তো বহুত ক'লোঁ তাৰ আগতো বহুত ক'লোঁ আজি শুনিম কেৱল আজি যাম মই কৈছোঁ আগতে যে মই বক্স অফিচ কালেকশ্যনৰ কথা পৃথিৱীত কোনো ক'ব নোৱাৰে আৰু মই ক'ব নিবিচাৰোঁ কিন্তু মই এটা কথা ক'ব পাৰিম যে আজিৰ তাৰিখত মই আৰু মোৰ টীমটোৱে সুব্ৰত কাকতি আমাৰ গোটেই টীমটোৱে আজিৰ তাৰিখত যিখিনি সমল আমাৰ হাতত আছে যিখিনি কাৰিকৰী প্ৰযুক্তি আমাৰ হাতত আছে সেইখিনি লৈ ইয়াতকৈ ভাল ছবি আৰু আমি নোৱাৰোঁ বনাব ইয়াতকৈ আৰু নোৱাৰোঁ আৰু ইয়াৰ ওপৰত আজিৰ তাৰিখত হয়তো আমি এটা বছৰ পিছত আৰু ভাল বনাব পাৰোঁ আজিৰ তাৰিখত নোৱাৰোঁ আৰু এতিয়া কেৱল দৰ্শকৰ সঁহাৰি লাগে মৰম লাগে তেওঁলোক আহক ঘৰলৈ চাওক সেইটোৱেই আৰু নাই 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 একদম চাউথৰ দৰে চিনেমা নহয় দেই আমাৰ অসমীয়া চিনেমা অসমীয়া আৱেগ থকা চিনেমা আৰু প্ৰেজেণ্ট সময়ত যিবোৰ ঘটি থাকে সেইবোৰ ঘটনা থকা চিনেমা খুব সুন্দৰ সংলাপ থকা চিনেমা আৰু অভিনয় আটাই খুব সাংঘাতিক ভাল কৰিছে ডাইৰেকশ্যন খুব ভাল হৈছে আৰু ইমান সূক্ষ্ম পৰিচালনা খুব কম ছবি দেখিবলৈ পোৱা যায় অসমীয়া ছবি বিশেষকৈ গতিকে মই ভাবোঁ অসমীয়া ছবি ট্ৰেণ্ড ছেট কৰিব ৰঘুপতিয়ে খুব ভাল হৈছে খুব ভাল হৈছে মোৰ ডাঙৰ এটা সপোন আছিলে যিহেতু মোৰ এইখন ডেবিউট মুভি আছে আৰু আজি প্ৰিমিয়াৰত আহি পেলাই ইয়াতে যিসকল অডিয়েঞ্চ আছিলে তেওঁলোকৰ যিধৰণৰ ৰিয়েকশ্যনছ পায় সঁচাকৈ খুব ভাল লাগিছে আৰু খুব ধুনীয়াকৈ আশা কৰিছোঁ ৰাইজে মোৰ চৰিত্ৰটিৰ লগতে শ্ৰী ৰঘুপতি গোটেই ছবিখন আঁকোৱালি ল'ব আৰু সকলো বাধা বিঘিনি পাৰ হৈ পেলাই ছবিখন ৰিলিজ হওক সোনকালে আৰু মানুহৰ মাজলৈ আহক মানুহে চাওক আৰু সঁচাকৈ অসমীয়া চলচ্চিত্ৰ জগতত এখন নতুন পদক্ষেপ হিচাপে নতুন পৰিকল্পনা লৈ আহিছে শ্ৰী ৰঘুপতি চাব মোৰ খুবেই কৰি ভালিলে বিশেষকৈ কাৰণ হয় চেলেঞ্জিঙো বহুত চেলেঞ্জিং আছিলে কেৰেক্টাৰটো আৰু এই ক্ষেত্ৰত মোক ৰবিদাই বহুত হেল্প কৰিছে যিহেতু মোৰ তেখেতলৈ মোৰ ফাৰ্ষ্ট কাম আৰু সৰুৰ পৰাই তেখেতক দেখি অহা গতিকে যথেষ্টখিনি সহায় কৰিছে আৰু টাফ আছিলে ন কাৰণ চিনেমা কাম চিৰিয়েলৰ কাম ট'টেলি বেলেগ যিহেতু মেক্সিমাম মিউজিক ভিডিঅ' কৰা গতিকে মোৰ কাৰণে অভিজ্ঞতা নতুন আৰু আশা কৰোঁ ৰাইজে খুব ভালকৈ আঁকোৱালি ল'ব